Hello friends, welcome to my channel BMG Vlogs, Travel Music Food. ব্যস্ততাৰে ভৰা এই দুদিনীয়া জীৱনটোত নানানটা সমস্যা মানুহক আগুৰি থাকে। তাৰে মাজত ট্ৰাফিক, পলিউচন, নইজ, ডিপ্ৰেশ্যন, কামৰ প্ৰেছাৰ, চিন্তা আৰু কত কি। এই আটাইবোৰক একাষৰীয়া কৰি বলক আপোনালোকক আজি লৈ যাওঁ আমচিং যোৰাবাটলৈ, য'ত আছে এটা ধুনীয়া প্ৰাকৃতিক জলপ্ৰপাত। ইয়ালৈ আহিবলৈ বিৰাটেই সহজ। আপোনালোকে ডিগাৰু হৈও আহিব পাৰে আৰু নাৰাংগীৰ পাথৰ কৰি হৈও আহিব পাৰে। মেইন ৰোডৰ পৰা সৰু গলিটোৰে সোমাই গৈ আপুনি প্ৰথমেই দেখা পাব ৰাতিপুৱাই সোনকালে আহিছিলোঁ বাবে ইয়াতেই কিবা এটা খাই ল'লোঁ ৰ'ব। আহক এতিয়া যাওঁ আমাৰ মেইন ঠাইখিনিলৈ, আমচিং জলপ্ৰপাত। ৰাস্তাৰ পৰা বেছি দূৰত নহয়, ইজিলি আহিব পাৰিব, বাট বৰষুণ দিছে কাৰণে অকণমান দিগদাৰ হৈ আছিলে, এতিয়া ঠিক হৈ গৈছে। আৱাজ শুনিবলৈ পাইছে চাগে আপোনালোকে। চাউণ্ড শুনিছেনে আপোনালোকে? এইটো আগৰ ৱাটাৰফলটোতকৈ অলপ ডাঙৰ হয়, অকণমান আগুৱাই যাবলৈ চেষ্টা কৰোঁ। আহক, সাৱধানে আৰামছে আহিব পাৰিব।
slow, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. I love the chase, my hunt, I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no, I'm funded. Play the game like it's nothing. I'm always thankful for something. Don't take for granted, stay humble. Now wake up, it's time to look at the enemy. Look in the mirror if he is no friend to me. It's not working out, maybe it's the chemistry. It's time to break up so I can make a better me. Better believe in your mind, cause it's everything. You can hold. Thank you.